নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনত আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা কুৰকুৰি ৰেচিপি। এই ৰেচিপিটো বহুতেই ধুনীয়া হয় আৰু এই কুৰকুৰিটো ঘৰতে বনাব পাৰি। যেতিয়া ল'ৰা ছোৱালীয়ে বাহিৰৰ কুৰকুৰি খাবলৈ জেদ কৰে তেতিয়া আপুনি ফ্ৰাই কৰি এই কুৰকুৰিটো দিব পাৰে। এবাৰ বনাই পেলাই আপুনি এবছৰৰ কাৰণে ষ্ট'ৰ কৰিও ৰাখিব পাৰে। এই কুৰকুৰিটো বনাবৰ কাৰণে মই এইটো বাতিৰে এক বাতি চাউল গোটেই ৰাতিৰ কাৰণে ভিজাই পেলাই থৈ দিছিলোঁ। চাউলখিনি মই ভিজোৱাৰ আগত ভালদৰে ধুই কৰি লৈছিলোঁ আৰু এই চাউলটো যোনটো আমাৰ কণ্ট্ৰলৰ দোকানত আহে নহয়, একেবাৰে কম দামী চাউল, সেই চাউলটো লৈছোঁ মই। আৰু এতিয়া মই আনফালে এটা কুকাৰত গৰম কৰি লৈছোঁ। কুকাৰটোত মই চাউলখিনি এড কৰি দিম আৰু যোনটো বাতিৰে মই চাউল লৈছিলোঁ সেইটো বাতিৰে এবাতি চাউলত মই 5 বাতি পানী ব্যৱহাৰ কৰিম, কাৰণ এই কুৰকুৰিটো বনাবৰ কাৰণে পানীৰ পৰিমাণটো বেছি হ'ব লাগে। চাউলৰ এই কুৰকুৰিটো এবাৰ বনাই আপুনি গোটেই বছৰৰ কাৰণে ষ্ট'ৰ কৰি ৰাখিব পাৰিব। একেবাৰে সহজ বনাবলৈ। এই কুৰকুৰিটো বনাবৰ কাৰণে আমাক বেছি বস্তুৰো প্ৰয়োজন নহয়। ঘৰত থকা সামান্য 2-3টা বস্তু দি আমি আজিৰ এই কুৰকুৰিটো বনাই ল'ম। আৰু এয়া চাই লওক, মই কুকাৰত পানী দি দিলোঁ, 5 বাতি পানী দি দিলোঁ। এতিয়া মই ইয়াত নিমখ এড কৰি দিছোঁ। আধা চামুচতকৈ অকণমান বেছিকৈ নিমখ এড কৰিছোঁ। নিমখটো নিজৰ জোখ অনুসৰি এড কৰিব লাগে। এতিয়া মই কালাৰটো ভাল আহিবৰ কাৰণে অকণমান আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি দিছোঁ, যিটো কাশ্মীৰী ৰেড চিলি পাউডাৰ হয় কালাৰটোৰ কাৰণে। যদি জ্বলা পচন্দ কৰে তেতিয়াহ'লে জ্বলাও এড কৰিব পাৰে। ইয়াত মই আধা চামুচতকৈ অকণমান বেছিকৈ মই বেকিং পাউডাৰ এড কৰি দিছোঁ আৰু আধা চামুচ মই বেকিং চ'ডা এড কৰি দিছোঁ। আৰু এয়া অকণমান 1 চামুচমান হ'ব ধনিয়া পাত এড কৰি দিছোঁ। ধনিয়া পাতটো এড কৰাটো ইমান জৰুৰী নহয়। এতিয়া এইখিনি মই ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই কুকাৰৰ ঢাকনাটো বন্ধ কৰি পেলাই মই 5ৰ পৰা 6টা চিটি আহিবলৈ দিম। আৰু এয়া চাই লওক, মোৰ কুকাৰটোত 6 নম্বৰ চিটিটো লাগি গ'ল। আৰু যেতিয়া কুৰকুৰিটো বনাই কুকাৰটো অলপ লেতেৰা হৈ যায়, কুকাৰো লেতেৰা হয়, গেছটোও লেতেৰা হৈ যায়। এতিয়া কুকাৰৰ প্ৰেছাৰটো একদম নিজে ঠাণ্ডা হোৱালৈকে ঢাকনাটো যেতিয়া নিজে খোলে সিমান দেৰিলৈকে ৰখাৰ পিছত ঢাকনাটো আমি খুলি ল'ম। খুলি লৈ পেলাই মই এডাল ঘুটনি লৈছোঁ। ঘুটনিডাল লৈ পেলাই এইখিনি ভালদৰে ঘুটি দিম। আৰু এই প্ৰচেছটো কৰোঁতে ঘুটনিডালে যেতিয়া আমি ঘুটি থাকোঁ নহয়, তেতিয়া কি হয়, গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিছোঁ। মই একেবাৰে ল' ফ্লেমত মই ঘুটনিডালে 1 মিনিটমানৰ কাৰণে এনেকৈ পেলাই ঘুটি আছোঁ, যাতে ইয়াৰ যিখিনি অকণমান দানা দানা আছে সেইখিনিও মিহি হৈ যায়। একদম পূৰা ক্ৰীমৰ নিচিনা হৈ যাব লাগে আৰু অলপ বেছি ঢিলাও হৈ আছে, সেইটোও অকণমান টান হৈ যাব। 1-2 মিনিটৰ কাৰণে আমি এনেকৈ ঘুটনিডালে ঘুটি তলত লাগি যাব নালাগে আৰু ঘুটি ল' ফ্লেমতে এইখিনি আৰু সিজাই ল'ব লাগিব। এই কুৰকুৰিটো বনাবলৈ সময়ো বহুত বেছি সময় নালাগে। টোটেল 30 মিনিটমানত আমাৰ এই কুৰকুৰিটো হৈ যায়। আৰু ইয়াত 2 মিনিটমানৰ কাৰণে ল' ফ্লেমত মই ঘুটি লোৱাৰ পিছত এখন চামুচ দি চাই ল'ম। ইয়াৰ এনেকৈ পেলাই দাঙি পেলাই চাম, যদি ইয়াৰ থিকনেছটো অকণমান ডাঠ হোৱা নিচিনা পায় তেতিয়াহ'লে গেছৰ ফ্লেমটো বন্ধ কৰি দিব। আৰু বন্ধ কৰি পেলাই এইটো চামুচ এখন দি হিলাই থাকিব। যদি নহ'লে যদি হিলাই নাথাকে তলত ঘপককৈ কুকাৰটোৰ তলত লাগি ধৰিব। আৰু লাগি ধৰিলে বেয়া লাগিব। ইয়াৰ জ্বলা যোনটো পুৰা গোন্ধ আহে নহয়, সেই গোন্ধটো আহি যাব। এতিয়া মই কুৰকুৰি বেটাৰখিনি এটা বাচনত অলপ বেলেগ কৰি উলিয়াই ল'ম। এইকাৰণে যাতে অকণ সোনকালে ঠাণ্ডা হৈ যায়। আমি এই কুৰকুৰিখিনি অলপ গৰমে বনাব লাগিব। একেবাৰে ঠাণ্ডা কৰি বনালেও বনাবলৈ অসুবিধা হ'ব। তাৰ কাৰণে এবাৰতে গোটেইখিনি উলিয়াই পেলাই ঠাণ্ডা কৰিও ল'ব নালাগে। এটা বাচনত অলপ উলিয়াই পেলাই অলপ ঠাণ্ডা কৰি ল'ব লাগে, যাতে আমি হাতে চুব পৰা হওঁ। সিমান দেৰিয়ে ঠাণ্ডা ৰাখিব লাগে। বাকীখিনি কুকাৰত যোনখিনি আছে সেইখিনি ঢাকি পেলাই থৈ দিব। কুৰকুৰি বেটাৰখিনি মই এতিয়া এখন চামুচ দি পেলাই পূৰা হিলাই থাকিম, পূৰা মিলাই দিম, যাতে অকণমান ঠাণ্ডা হৈ যায়। এইটো ঠাণ্ডা হোৱাৰ কাৰণে আপোনালোকে এই প্ৰচেছটো ফেনৰ তলতো কৰিব পাৰে, কিন্তু ফেনৰ তলত গোটেইখিনি লৈ নাযাব এবাৰতে, কাৰণ গোটেইখিনি ঠাণ্ডা হৈ গ'লে বনাবলৈ অসুবিধা হ'ব। এয়া চাওক, মোৰ বহুত বেছি ঠাণ্ডা হোৱাই নাই, গৰমেই হৈ আছে বুলি ক'ব পাৰি। আনফালে মই এটা তেলৰ পেকেট লৈ লৈছোঁ। তেলৰ পেকেটৰ সলনি আপোনালোকে নিমখৰ পেকেট বা গাখীৰৰ পেকেট যিকোনো পেকেটেই ল'ব পাৰে। পেকেটটোৰ মই ওপৰৰ অংশখিনি কাটি লৈছোঁ। কাটি লৈ পেলাই মই ইয়াৰ ভিতৰত এতিয়া চামুচখন দি যোনখিনি বেটাৰ বনাই থৈছিলোঁ সেই বেটাৰখিনি ইয়াৰ ভিতৰত সুমুৱাই ল'ম। সুমুৱাই লৈ পেলাই এইটো এটা ছাইডে কাটি ল'ম। কাটাটো নিজৰ হিচাপ অনুসৰি কাটিব পাৰে, আপোনালোকক কুৰকুৰিটো কিমান চাইজৰ লাগে, বেছি মোটাকেই লাগে নে বেছি মিহিকেই লাগে, সেইটো হিচাপত কুৰকুৰিটো বনাব পাৰে। মই পেকেটটোৰ ফুটাটো অকণমান ডাঙৰকৈ কৰিছোঁ, কাৰণ এইটো শুকাই গ'লে অকণমান মিহিও হৈ যায়। প্ৰথমতে যিমান ডাঙৰ হৈ যায় পিছত শুকাই গ'লে মিহি হৈ যায়, তাৰ কাৰণে অকণমান ডাঙৰকৈ কাটিব লাগে। আপোনালোকক মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবলৈ। এতিয়া মই কুৰকুৰিখিনি বনাবৰ কাৰণে এখন পানী কাপোৰ পাৰি লৈছোঁ। মই আজি এই কুৰকুৰিটো ৰ'দতে বনাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে যদি ৰ'দ নাহে তেতিয়াহ'লে আপোনালোকে এইটো ফেনৰ তলতো বনাব পাৰে, কিন্তু ফেনৰ তলত বনালে অকণমান সময় লাগিব এইটো শুকাবৰ কাৰণে। মই ৰ'দতে বনাইছোঁ, একেবাৰে সহজ বনাবলৈ।
পেকেটটো ওপৰৰ হাতে অকণমান মানে হেঁচা দি পেলাই লম্বাকৈ এনেকৈ লাইনৰ নিচিনাকৈ টানি দিলে হৈ যায়তো ধুনীয়াকৈ ওলাই যায় আৰু মানে সেইটো কাৰণে কৈছোঁ এইটো বনাবৰ কাৰণে মানে বহুত বেছি ঠাণ্ডা হৈ গ'লে বনাবলৈ অসুবিধা হয় আৰু এয়া চাওক চেম প্ৰচেছতে মই গোটেই কুৰকুৰিখিনি বনাই ল'লোঁ আৰু কুৰকুৰিখিনি ৰ'দত মই একদিন একবেলাৰ কাৰণে দিছিলোঁ একদিন একবেলাত কুৰকুৰিখিনি শুকাই গ'ল আৰু এইটো শুকাওঁতে এইখিনি এনেকুৱা হৈ গৈছে মানে মই কৈছিলোঁৱে ন বনাওঁতে যিমান ডাঙৰ হয় পিছত শুকালে অকণমান মিহি হৈ যায় আৰু এয়া চাওক কিমান ধুনীয়াকৈ ভাঙোতে ভাঙি গৈছে এইটো এতিয়া আমি এইটো ফ্ৰাই কৰিম ফ্ৰাই কৰিবৰ কাৰণে মই তেল গৰম কৰি লৈছোঁ একদম ভালদৰে তেলটো গৰম কৰি লৈছোঁ এই কুৰকুৰিটো ঠাণ্ডা তেলত ফ্ৰাই কৰিব নালাগে মানে একদম পুৰা হাই ফ্লেমত একদম পুৰা মানে যিমান গৰম হয় তেলটো সিমান গৰম তেলত এইটো এড কৰি দিব লাগে লগতে ফুলি যায় আৰু দেখিছে ইয়াৰ কালাৰটোও সলনি হৈ গৈছে একেবাৰে সহজ যেনেকৈ পাপৰ ফ্ৰাই কৰে তেনেকৈ ফ্ৰাই কৰিব পাৰি এইটো এতিয়া আমি উলিয়াই ল'ম চাউলৰ এই কুৰকুৰিটো বনাই পেলাই থৈ দিয়ক এতিয়া ৰ'দো পুৰা কাঢ়া আৰু একো বস্তুৰো প্ৰয়োজন নাই যেতিয়া আপোনাৰ ল'ৰা ছোৱালীয়ে বাহিৰৰ পৰা কুৰকুৰি খাবলৈ জেদ কৰে তেতিয়া আপুনি এইটো ফ্ৰাই কৰি পেলাই তেলত দি দিয়ক তেওঁলোকো ৰাজি হৈ যাব বহুতেই বেছি ভাল পাই যাব তেওঁলোকে লগতে আপোনালোকৰো চিন্তা নহয় যে বাহিৰৰ বস্তুবোৰ খাই পেলাই তেওঁলোক বেমাৰ হ'ব বুলি লগতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক নিজৰ পৰিয়াল বন্ধু বৰ্গলৈ সকলোকে আৰু তেওঁলোক সকলোৱেও হোমমেড কুৰকুৰি বনাই পেলাই তেওঁলোকৰ সন্তানকো বাহিৰৰ কেমিকেল খোৱাৰ পৰা বচাব পাৰিব আৰু এয়া চাওক মোৰ কুৰকুৰিখিনি ফ্ৰাই হৈ গ'ল এইটো কিমান ক্ৰিস্পি হৈছে কিমান কুৰকুৰি হৈছে আপোনালোকে নিজে শুনি লওক ইয়াৰ চাউণ্ডটো দেখিবলৈ লাগিছেনে বাহিৰৰ কুৰকুৰিতকৈ ভাল এই কুৰকুৰিটো খালে একো বেমাৰো নহয় মানে একো ক্ষতিও নকৰে ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব একেবাৰে সহজ বনাবলৈ ভিডিঅ'ত দেখুওৱা প্ৰতিটো ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিলে এই কুৰকুৰিটো পাৰফেক্টকৈ এবাৰতে বনাই ল'ব পাৰিব ঘৰতে খালি এটা কথাই ধ্যান ৰাখিব চাউল যিমান লয় তাৰ 5 গুণ পানী ল'ব লাগে এই কুৰকুৰিটো বনাবৰ কাৰণে